নমস্কাৰ প্ৰিয় দৰ্শক, মই ৰিকি ভৰালী। সমূহ অসমবাসীলৈ অসমীয়া নৱবৰ্ষ আৰু আমাৰ বাপতি সাহোন ৰঙালী বিহুটিৰ ওলগ জনাইছোঁ। আৰু আজি মই এটা ভাল খবৰেই বুলি ক'ব লাগিব, মোৰ কাৰণে ভাল লগা খবৰ এটা মই দিবলৈ ওলাইছোঁ। পলমে হ'ল, আমাৰ যিটো চেনেল ৰিকি ৰিকিজ ডায়েৰী, য'ত আপুনি এতিয়া ভিডিঅ'টো চাই আছে, তাত এই চেনেলটোৱে আমাৰ 2 মাহ 22 দিনৰ ভিতৰত 1K ছাবস্ক্ৰিপশ্যন, মানে ছাবস্ক্ৰাইবাৰ ক্ৰছ কৰিছে। আজিকালি চাৰিওফালে ইউটিউবাৰ, মানে ময়ো তাৰে ভিতৰৰ এজন। ইমান ভিৰৰ মাজত আপোনালোকে মোক গ্ৰহণ কৰি লৈছে, সেইটো অত্যন্ত ভাল লগা কথা। তাৰ কাৰণে মোৰ ধন্যবাদ জনোৱাৰ কোনো ভাষা নাই। আৰু আগলৈও আপোনালোকে মোক দিহা পৰামৰ্শ, মৰম আৰু ছাপোৰ্ট যদি দি যায়, মই আগুৱাই যাব পাৰিম। আৰু এই ভিডিঅ'টো মই দিব লাগিছিল এসপ্তাহ আগতে, মোৰ ছাবস্ক্ৰিপশ্যন 1K ক্ৰছ কৰিছে, কিন্তু মানে মোৰ ৰৈ আছে। গতিকে মোৰ তেনেকৈ ভিডিঅ'বিলাক মই কণ্টিনিউ কৰিব পৰা নাই, কাৰণ মই, আপোনালোকে জানে, মই গুৱাহাটী বিমানবন্দৰত এটা সৰুকৈ হ'লেও কাম কৰি আছোঁ। ৱেৰ এজ মই আজি ঘৰলৈয়ে যাব নোৱাৰিলোঁ। আজি বহাগৰ 1 তাৰিখ, জীৱনত প্ৰথমবাৰৰ বাবে মই ঘৰত যাব পৰা নাই, মনটো অলপমান বেয়াও লাগি আছে। গতিকে মই ভিডিঅ'বিলাক দিয়াত মোৰ যথেষ্ট পলম হৈ আছে। আপোনালোকে যিবোৰ ভিডিঅ' চাই গৈছে তাত যিবোৰ ভুল হৈ গৈছে মই দেখাও পাইছোঁ, মই শিকি গৈ আছোঁ। আৰু মই ভাবোঁ ভুলৰ পৰা মানুহে নাহাৰে, মানে হয়তো জিকে নহয়তো শিকে। আৰু মোৰ শিকাৰ মানে মোৰ মানে অত্যন্ত হাবিয়াস, আৰু সেইখিনি মানে আপোনালোকৰ দিহা পৰামৰ্শৰ পৰাহে সম্ভৱ। আৰু এইখিনি আৰু ক'ব লগা, আকৌ মোৰ নতুন নতুন ভিডিঅ'বিলাকত আপোনালোকক লগ পাম। আৰু তাৰে ভিতৰত যিবোৰ ভিডিঅ' আপোনালোকৰ ভাল লাগিব, সেইবোৰ আপোনালোকে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিলে, পৰিয়ালৰ মানুহৰ লগত যদি শ্বেয়াৰ কৰে, তেতিয়াহ'লে মোৰ আজি 1K কাইলৈ আৰু বাঢ়ি যাব। মানে তেনেকুৱাকৈ আপোনাৰ পৰিয়ালটো বাঢ়ি বাঢ়ি গৈ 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 এদিন বহুত ডাঙৰ হৈ যাব। গতিকে মোৰ সেইটোৱে আপোনালোকলৈ অনুৰোধ, এইখিনি মোক আপোনালোকে ছাপোৰ্ট কৰিব। আৰু কি ক'ম, ৰঙালী বিহুৰ শুভেচ্ছা সবকে আকৌ এবাৰ যাচিছোঁ আৰু নমস্কাৰ এটা জনাইছোঁ।